চুকাফাৰ আগমনৰ বিষয়ে মই আপোনাৰ পৰা অলপ জানিব বিচাৰিছোঁ, কেনেকৈ আহিলে, কি হ'ল ছাৰ? ধন্যবাদ। কেতিয়া ছাৰ এইটো চুকাফা অহা? তেওঁ আহিছে মুংমাও বুলি জেগাডোখৰ পৰা। মুংমাও তেতিয়া দিনত এখন এখন টাই ৰাজ্য আছিলে। আজিকালি মুংমাওডোখৰ আজিকালি বৰ্তমানে ৰুইলি বুলি কয়, ৰুইলি চাইনিজ ভাষাত ৰুইলি হয়। ৰুইলি, ৰুইলিটো চাইনিজ শব্দ আৰু টাইসকলে মুংমাও বুলিয়েই কয়। তাত যি কি নহওক, এই অঞ্চলটো ইউনানৰ ভিতৰত পৰিছিলে আৰু ইউনান তেতিয়া আছিলে নানচাও বুলি কিংডম, ৰাজ্য এখন আছিলে, নানচাও কিংডমৰ অন্তৰ্গত আছিলে। তেতিয়ালৈকে ইউনানখন চীনে অধিকাৰ কৰা নাছিলে সম্পূৰ্ণৰূপে, আৰু চীনে ইউনানখন অধিকাৰ কৰিলে 1253 খ্ৰীষ্টৰ পিছত, যেতিয়া কুবলাই খাই নানচাও ৰাজ্যখন ৰাজা ধনী কুবলাই খান মানে চেংগিজ খানৰ নাতিনীয়েক নেকি? চেংগিজ খান নাতিনীয়েক। তেওঁলোকে ইতিমধ্যে চীনৰ উত্তৰ অংশ বহুত এখন ডাঙৰ ৰাজ্য নহ'লে, আৰু তাৰ উপৰিও এছিয়াৰ বহুত অঞ্চল তেওঁলোকৰ তাত আছিলে, ডাঙৰ ৰাজ্য। আৰু চেংগিজ খান ৰাজ্যখন আৰু কুবলাই খান ৰাজ্যখন সেই সময়ত পৃথিৱীৰ এটাকে ডাঙৰ ৰাজ্য আছিলে। যি কি নহওক, চুকাফা অহাৰ এটা কাহিনীটো এনেকুৱা ধৰণৰ আছে, কাহিনী মানে বুৰঞ্জীত লেখা আছে যে চুকাফা মাক, চুকাফাৰ মাক আছিলে নাংমুং ব্লকখাম সেন। নাংমুং ব্লকখাম সেন বিয়া দিছিলে চুকাফাৰ দেউতাক, তেওঁৰ নাম আছিলে চাও চাং ইউ। কিন্তু তেওঁৰ আমাৰ মতে নিচাক বুলি কয় আৰু আনৰ মতে মোমাইদেউ বুলি কয়। তাৰমানে তেওঁৰ মাকৰ ককায়েক নিচাদেউ, নিচাক তেওঁৰ ল'ৰা ছোৱালী নাছিল, ল'ৰা ছোৱালী ল'ৰা নাছিলে, উত্তৰাধিকাৰ নথকাৰ কাৰণে বহুদিনলৈকে চুকাফাকে ৰজা পতাৰ কথা আছিলে। তাতে মুংমাং, মুংমাং যিখন প্ৰদেশ আছিলে, তাইসকলৰ কাষ্টম এইটো এটা, যেতিয়া দৰকাৰ হ'লে তেওঁলোকে তেওঁলোকৰ বংশৰ আন মানুহকো তেওঁলোকে উত্তৰাধিকাৰ কৰিব পাৰে। গতিকে প্ৰায় 18 বছৰ কাল তেওঁ তেওঁৰ নিচাকৰ অৰ্থাৎ পামেই পুং ৰজা, তেওঁ ল'ৰা ছোৱালী নথকাৰ কাৰণে চুকাফা ৰজা হ'ব বুলি ঠিক কৰিছিলে। আৰু এইটো কিন্তু তাৰপাছত তেওঁ ল'ৰা জন্ম হ'ল। জন্ম হোৱাৰ পাছতে সেই ল'ৰাটো তেতিয়া কাষ্টম অনুসৰি ল'ৰাটোকে তেতিয়া ৰজা পাতিবলৈ নাপালে। কিন্তু ৰজা পতাৰ পাছত তেওঁৰ নাম আছে চুকানফা, চুকানফা নাম দি তেওঁ ৰজা পাতিলে। আৰু তেতিয়াই চুকাফাই ঠিক কৰিলে যে তেওঁ ইয়াত নাথাকে আৰু যাওঁ আন এখন ৰাজ্য। তাতে বুঢ়ীমাক আছিলে, তেওঁ মানে বুঢ়ীমাক মানে কি, এনায়ক, মাকৰ মাক, মাকৰ মাক তাৰ বাপেকে খুব ভাল পাইছে তেওঁ চুকাফাক। মাকে ক'লে যে বোপাই তই ইয়াত থাকি কি কৰিবি, তই ৰজা হ'ব নোৱাৰোঁ, আনঠাই জাগি যা, আনঠাই ৰজা হ'গৈ। তেতিয়া ক'লে হয় মই যোৱাই ভাল। তেওঁ সেই ঠিক কৰি তেওঁ তেতিয়া তাত তেওঁ কৈছে টাই ভাষাত যে তেওঁ মুং পকাম বোলা ৰাজ্যখনলৈ যাব আৰু সেইখন ৰাজ্যত তেওঁ খাবগৈ। গতিকে মুং পাকাম ৰাজ্যখন হৈছে কামৰূপৰ এটা অংশ, যিটো আমি হোমাৰপিট বুলি কওঁ। মুং পাকাম নামটো বোধহয় কামৰূপৰ এটা টাই ভাষাৰ নাম, এটা মুং পাকাম। গতিকে সেইকাৰণে তেওঁ তেতিয়া প্ৰস্তুত কৰিলে, আয়োজন কৰিলে, 3 বছৰত আয়োজন কৰিছে তেওঁ, 3 বছৰ প্ৰস্তুতি চলাই। ছাৰ কোন চনত আচলতে মই এইটো জানিব যে কোন চনত তেওঁলোকে সেই মুংমাং প্ৰদেশৰ পৰা চীনৰ মুংমাং প্ৰদেশৰ পৰা ভাৰতলৈ বা অসমলৈ কেতিয়া আহি পেলাই পাটকাই পাহাৰ পাৰ হৈ চৰাইদেউ পাইছিল? তেওঁলোকে পাটকাই পাহাৰত, পাটকাই পাবলৈ তেওঁলোকৰ 13 বছৰ আহিছে, 13 ইয়াৰ্ছ, 13 বছৰ। কাৰণ সেই মুংমাও অঞ্চলটো এই ইউনানৰ ভিতৰত, তেতিয়া অন্ততঃ ইৰাৱতী নদী দিশলৈকে সীমাটো, ইৰাৱতী পৰা ইফালে পাটকাইলৈকে এইডোখৰ চীনা বৰ্মদেশীয় বাৰ্মদেশ। সেইকাৰণে আৰু তেওঁৰ লগত মানুহ আহিছিলে, আমি বুৰঞ্জীত লেখামতে 9000 মানুহ, 9000 মানে এনেকৈ ধৰণৰ কৈছে যে চামব্ৰিং মটং ডেং ম খাও চামকিন নে কিন চা কিন খাওঁ, কৈছে যে তেওঁৰ লগত 3000 মটং আহিছিলে। মটং মানে তামৰ ভাত ৰন্ধা চৰু, আৰু প্ৰত্যেকটো মটঙতে 3 জন মানুহে ভাত খায়। আচ্ছা, মানে হিচাপটো তেনেকৈ তেতিয়া তেনেকৈ হিচাপ কৰিছিলে 9000, আৰু 9000 মানুহ ল'লে, আৰু তেওঁৰ লগত হাতী ল'লে, মতা হাতী এটা, মানে হাতীৰ নামটো কৈছে, আৰু মাইকী হাতী এজনী, আৰু ঘোঁৰা ল'লে 300, তেওঁলোক ঘোঁৰাবিলাকৰ মানে দুইফালে এনেকৈ
ব্লিংকাৰ বুলি কয়, যাতে সোণাই গুলমাল কৰিব নোৱাৰে, ব্লিংকাৰ লগাই দিয়া। তেনেকৈ আহি তেওঁলোকে ৰৈ ৰৈ আহিছিল নে মানে ইমান দিন যে লাগিলে আপোনাৰ তাৰপৰা মুংমাঙৰ পৰা আহি পাটকাই পাৰ হৈ সোমাবৰ কাৰণে? কাৰণ হৈছে কি, তেতিয়াতো ৰাজপথ নাছিলে তেওঁলোকৰ বিশেষভাৱে, আৰু প্ৰত্যেকখন অঞ্চলতে কিছুমান জেগাত কিছুমান প্ৰভুতীয়া মানুহ, কিছুমান অন্য মানুহ যিসকল আছিলে, সেইসকলক আকৌ ঠিক ঠাকৈ আহিবলগীয়া হৈছিল। কাৰণ তেওঁলোকে মানুহৰ মাজে মাজে আহিছিলে, মানুহৰ বসতিৰ মাজে মাজে। কাৰণ বসতিৰ মাজে মাজে আহিলে সুবিধা হয়, কিন্তু খোৱা বোৱা সুবিধা পায়, মানুহৰ লগত চা চিনাকি হয়, তেওঁলোকে আলহী অতিথি হ'ব পাৰে, বা দৰকাৰ হ'লে তেওঁলোকৰ পৰা খোৱা বস্তু আহৰণ কৰিব পাৰে। মানে এইধৰণে তেওঁলোকৰ যিটো ৰাস্তা, সেই ৰাস্তাটো হৈছে কিন্তু মানুহৰ বসতিৰ মাজে মাজে আহিছে, আহোঁতে সেইকাৰণে আৰু মাজে মাজে থাকি আহিছে। এইখিনি কৰোঁতে 1215 খ্ৰীষ্টাব্দত তেওঁলোকে মুংমাং চাইনাৰ, বৰ্তমান চীনৰ ইউনিয়ন প্ৰদেশৰ অন্তৰ্গত মুংমাৰ পৰা যাত্ৰা আৰম্ভ কৰি, তেৰ বছৰ লাগিছে পাটকাই পৰ্বত পাওঁতে। পাটকাই পৰ্বত পাওঁতে পাটকাই পৰ্বত পাই তাত নগাবিলাকে দিগদাৰ কৰিছিলে তেওঁলোকক। আচ্ছা, পাটকাই নগাবিলাকো কৰা আছে, এইবিলাক আজিকালি টাংচা নগা বুলি কয়, টাংচা নগা, সেইবিলাকে মানে তেওঁলোকে হেড হাণ্টাৰ্ছ, মানে মোৰ মানুহ মুখাতে, আৰু তেওঁলোকে সেই ৰাস্তাটো মানে বন্ধ কৰি ৰাখিছিলে, সেইকাৰণে তেওঁলোকক মানে দমন কৰিবলগীয়া হৈছিল। দমন কৰি পাটকাই পৰ্বতৰ কাৰণে খামজাং যিডোখৰ জেগা, তাতে তেওঁ তাতে এখন সৰু ৰাজ্য পাতিলে চুকাফে, আৰু তেওঁ তাতে এজন মানুহ বহুৱাই বিষয়া বহুৱাই দিলে, এজন বহুৱাই দি তাতে থৈ আহিলে, তাতে যাতে নগাই গোলমাল কৰিব ৰাস্তাটো মানে অহা যোৱা যিটো, আহি পাটকাই পৰ্বত পালেহি। পাটকাই পৰ্বত পাৰ হওঁতে কিমান সময় লাগিল? প্ৰায় তিনিমাহমান, ছমাহমান লৈছে। চৰাইদেউ নাই পোৱা, তাৰপিছত আহি এই নামৰূপ যিখন এখন নৈ, নামৰূপ নৈখন দি আহিলে, আহি বুঢ়ীদিং নৈদি আহিলে, আহি টিপামত থাকিলে, টিপামৰ পৰা হলগুৰিত যায় তাত থাকিলে 5 বছৰ, তাৰপৰা আহি হাবুঙত থাকিলে 3 বছৰ, তাৰপিছত আহি এনেকৈ আহি গৈ ইয়াত মানে চন্তকত থাকিলে 2 বছৰ। টিপাম, হাবুং, চন্তক এইবিলাকত চব ৰৈ ৰৈ আহিলে, ৰৈ ৰৈ চৰাইদেউৰ আল্টিমেট চৰাইদেউ পাৰ কিমান সময়, কিমান বছৰ? 1253 খ্ৰীষ্টাব্দ পাইছে, তাৰমানে 1215 চনত আৰম্ভ কৰি 1253 চনত আহি চৰাইদেউ পাৰি, তাতে আহোম আহোম স্বৰ্গৰ আহোম ৰাজ্যখন আমি এতিয়া চন্তকত আৰম্ভ হোৱা বুলি ক'ম নে ক'ব পাৰিম নে টিপামত আৰম্ভ হোৱা বুলি ক'ব লাগিব নে নে চৰাইদেউ ন ৰাজ্যখন আৰম্ভটো খামজাং, খামজাঙৰ পাছত টিপাম, টিপামৰ পাছত এনেকৈ থাকি তাত জেগাই জেগাই থাকি থাকি তাতে মানুহ থৈ আহিছে, গতিকে ৰাজ্যখন তেনেকৈ তৈয়াৰ হৈছে বস্তুটো। আৰু শেষত গৈ ৰাজধানী পাতিলে সেই চৰাইদেউ,